আইবিৰ টিম এটা আহিছিলে গুৱাহাটীৰ পৰা, আৰু আমাৰ ডিব্ৰুগড় সদৰ এক্সাইজ মলত আছে সদৰ এক্সাইজ ইন্সপেক্টৰ, তাৰপিছত আমাৰ মৰাণ আৰক্ষীৰ সহযোগত এনেকুৱা এটা অঞ্চলত আমি অলপ অভিযান চলাওঁ, আৰু অভিযানৰ ভিত্তিত এই গোটেইখিনি বস্তু আমি ৰিকভাৰ কৰিছোঁ আৰু ফাৰ্ডাৰ ইনকুৱাৰী চলি আছে। আমি যিখিনি আগবাঢ়ো আপোনালোকক আপডেট কৰাই থাকিম। ধন্যবাদ। ছাৰে অলৰেডি ক'লে আপোনালোকক তাত লেবেলিং, আমাৰ যিটো হোৱা লেবেল আছে ইম্পেৰিয়েল ব্লুৰ আছে, তাৰপিছত আপোনাৰ আই এছ নাম্বাৰ ওৱান, চ' এনেকুৱাকৈ কেইবাটাও ব্ৰেণ্ডৰ পোৱা গৈছে আৰু সেই গোটেইখিনি বস্তু আমি ইনভেষ্টিগেশ্যন চলাই আছোঁ। একচুৱেলি আপোনাৰ সস্তীয়া সুৰাৰ কিছু কিছু ব্ৰেণ্ড একলগত লগাই তাত এটা দামী হয়তো লেবেলিং কৰি দিব পাৰে। ইনভেষ্টিগেশ্যন চলি আছে আমাৰ, আৰু ফাৰ্ডাৰ যি আপডেট হয় আপোনালোকক জনাম। থেংক ইউ ছ' মাছ। গুৱাহাটী ই আই বি টিমৰ পৰা আহিছোঁ, আমাৰ এক্সাইজ জেনেৰেল ব্ৰাঞ্চ এটা আছে, আমি তাৰ পৰা আহিছোঁ, আমি গুৱাহাটীৰ পৰা আহিছোঁ, এটা টিম আহিছোঁ আমি চেকেণ্ড ইনফৰ্মেশ্যনৰ ভিত্তিত। আহি পেলাই আমি ডিব্ৰুগড় সদৰ এক্সাইজ পাৰ্টি, মৰাণ এক্সাইজ পাৰ্টি আৰু লোকেল থানাৰ সহযোগত আমি এখেতৰ ঘৰটোত চাৰ্জ কৰোঁ। চাৰ্জ কৰি আমি যেনেধৰণে ইনফৰ্মেশ্যন পাইছিলোঁ ঠিক তেনেধৰণেই ঘৰত মানে হেৰি হিচাপে, অবৈধ হিচাপে বিদেশী সুৰা নিৰ্মাণ কৰিছিলে ঘৰতে, আৰু সেই সকলোবিলাক সামগ্ৰী আমি পাইছোঁ। আপোনালোকে নিশ্চয় দেখিছে আমি ভালেমানখিনি আৰ এছ ব্ৰেণ্ডৰ সাফৰ পাইছোঁ, বটল পাইছোঁ, লেবেল পাইছোঁ, হলগ্ৰাম পাইছোঁ, ঠিক তেনেধৰণে আমি মেকডুগেলৰ বটল পাইছোঁ, আপোনাৰ হলগ্ৰাম পাইছোঁ, আপোনাৰ লেবেল হলগ্ৰাম বটল আমি সকলোবিলাক পাইছোঁ। ঠিক তেনেকৈ ইম্পেৰিয়েল ব্লেক বুলি এটা হেৰি আছে, ব্ৰেণ্ড আছে, সেই ব্ৰেণ্ডটো আমি পাইছোঁ, আৰু সেই ব্ৰেণ্ডৰ তেনেকৈ আমি সকলোকেইটা বস্তুৱে আমি পাইছোঁ। কিন্তু আমি তেখেতলোকৰ ঘৰত কোনো পুৰুষ মানুহ আমি পোৱা নাইকিয়া, যিহেতু তেখেতলোকৰ ঘৰত চি চি টিভি কেমেৰা আছে, ক'ৰবাৰ পৰা নিশ্চয় চাই আছে আমি ইয়াত যে তেখেতলোকৰ ঘৰত যে আমি হেৰি কৰিছোঁ। আমি চেছ লেভেল বেছ ট্ৰাই কৰিম তেখেতক আমি আয়ত্ব কৰাৰ কাৰণে, আমি লোকেল পুলিচৰ সহায় ল'ম। তেখেতৰ নামটো আছিলে আপোনাৰ বিকাশ সোণোৱাল আৰু নিপেন সোণোৱাল, দেউতাকৰ নামটো নিপেন সোণোৱাল। বস্তুটো কিমান টকাৰ মূল্যটো সেইটো নিৰ্ধাৰণ নকৰে, কিমান মানুহ মৰিলেহেঁতেন সেইটোহে ডাঙৰ কথা। যদি কেনেবাকৈ ইহঁতৰ মিক্সিং কৰোঁতে যদি কিবা যদি আপোনাৰ গণ্ডগোল হ'লহেঁতেন, তাত বহুত মানুহ হয়তো একেদিনাখনেই মৃত্যুমুখত পৰিবলগীয়া হ'ব পাৰে। সেইটোহে এতিয়া আমি তেখেতলোকে কোৱা মতে, তেখেতলোকে মোক ফাৰ্ষ্ট টাইম ইণ্টাৰভিউত কোৱা মতে যে আমি 3-4 মাহমানৰ পৰা আমি কৰি আছোঁ বুলি কৈছে, কিন্তু এই কিমানবোৰ সত্য অসত্য এই পিছত গম পোৱা যাব। এইবিলাক আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ আৰু ভৱিষ্যত আমি আগলৈও কৰি যাম ইনভেষ্টিগেশ্যন। তাৰপিছত আপোনালোকক যেতিয়া আমি আচল খবৰটো পাওঁ আপোনালোকক নিশ্চয় জনাম। মানে অৰুণাচলী সুৰা বুলি ক'ব পাৰি নেকি? এইটো অৰুণাচলী সুৰা নহয়, এইটো একচুৱেলি দুবিধ সুৰা একলগ কৰি তাত দামী সুৰাৰ সস্তীয়া সুৰাৰ একেলগে মিক্সিং কৰি কেনেকৈ মিক্সিং কৰে তাৰ গোটেই চিষ্টেমটো আমি পাইছোঁ। মিক্সিং কৰা কেনেকৈ বটলিং কৰে আমি গোটেই চিষ্টেমবিলাক পাইছোঁ, আপোনালোকে দেখিছে গোটেইবিলাক পাইছোঁ। আৰু এইবিলাক আচলতে ধৰি লওক 40-50 টকা মিলাই পেলাই সিহঁতি 200 টকাত বিক্ৰী কৰিছে, বুজি পাইছে কথাটো? আৰু সেই মিক্সিঙত যদি কেনেবাকৈ কিবা কেমিকেলৰ যদি কিবা প্ৰভাৱ পৰিবলৈ হয়, যদি কিবা অসুবিধা হ'বলগীয়া হয়, তেতিয়া হয়তো তাৰ বিৰূপ প্ৰতিক্ৰিয়া হ'ব পাৰে, যাৰ কাৰণে আমি যিকোনো এক্সিডেণ্টৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আমাৰ সহযোগ কৰিছে তেখেতলোকে সহযোগ কৰিছে আমাক ধুনীয়াকৈ। হ'ব।